Good morning, everyone. My Sangita is punar apnaal ko another new video le hokolu ke swagatam janaisu. Ki khobar apnaal ko akhakor hokolu le bhale asse nichoy. Aar moya asse thike. Etia ami aji jabole bolaisu korobar. Par jabolaisu mimi. Noko bar etia. Etia noko baru apnaal ko sahi thik video to punar apnaal hokolu ke aro dekhai thikim kuch jao ki koru. Matro aji ekdom sudden trip. Bhavan asse lu ene ke hothate ulabo bolii husbande. To ya apnaal ko bolo mool lagor kuch jao. Aha mimi. Uthla. Finally, jabole arambho korilu. Yeah. Ispale konti ma. Are khon gariye giyese amar? Basi angul. Ekhonot devta. Eta angul. Mahi roba. Devta mahi swali aru mamar loradta. Ekhon gari ta giyese. Ar husband solaise ekhon aru ekhonot solaise ya. Assamese. এতিয়া 22 মাইলত ভ্যাকসিন লোশনে লওয়া নাই ভ্যাকসিনেতে হয় না হয় তাকে চেক করাব কইছে তো পাস লাগবে লাগিব তো পাঠিয়ে গেছে উলাব এখনে হইছে আমার আনখন গাড়ি হাজবেন্ডে চলাই আছে আর এয়া গতে গিতা আহি আছে আমার লগে লগে গরমর বন্ধ বলি ফন্টিহত আমার হলে আইছলে আর ভাগিনজনিয়ে মামাকক কই আছিলে যে মামা করবাত বোলা ফুইব যাও আমি তো ফাইনালি আজি মামাকে এটা বিশেষ ঠাই লৈ নিয়েছে আমাক বহুতই ধুনিয়া তেখেতে কোয়ামতে আর বলক তেনে মোর লগত আপোনালোকেও মই আমি কলৈ গৈ আছো হে বিশেষ ঠাই দুখৰ আৰু সাগে গমে পাইছে আপোনালোকে পাহাৰুৱা এৰিয়া তো মোৰ বহুত ভাল লাগিছে মই গৈ আছো এতিয়া আৰু আপোনালোকে বলক মোৰ লগত অকমান আমি রুই দিছো অকমান এনি আৰু ফটো ফটো উঠিবৰ কাৰণে আৰু চাও কিমান ধুনিয়া ঠাই আৰু ইয়া চাও দেখিয়ে কিবাটা ভাল লাগি গৈছে আৰু বহুতই ধুনিয়া এনেকে ৰাস্তাত মাঝে মাঝে এনেকুৱা ৱাটাৰফল কিছমান আছে তো বহুত ভাল লাগিছে তো ইয়া দেউতা মই মিমিয়ে ফটো উঠিছো আৰু মাহতে গাড়ীতে আছে বাৰু উলাই আহা নাই এয়া সাউকসন ইমান ধুনিয়া লাগিছে মানে কি কম মানে আৰু ভাষা নাই অকমান অকমান বৰষুণ দি আছে সেইকাৰণে অকমান ঠাণ্ডা লগা নিচিনা হৈছে তো মনত ভিতৰতে সোমাই আছে গাড়ীতে আৰু আমি দেউতা মই মিমি আৰু মাহী ছোৱালীজনী ওলাই আহিছোঁ অকমান ৰখি দিছো ইয়াতে কি বুলি কয় ঠাইখিনিৰ নাম নাজানো এয়া আৰু মন শুই গ'ল আৰু ইয়াতে পুৰা বৰষুণ দি আছে অলপ অলপ বৰষুণ দি আছে এতিয়া আকৌ যাওঁগে প্ৰকৃতিৰ কি সৌন্দৰ্য চাওক কি কম মানে ভাষা নাই কোনো চাওক ইমান ধুনীয়া লাগিছে মানে দেখি পেলাই এয়া ডাৱৰৰ মাজে মাজে আমি গৈ আছোঁ এতিয়া ওপৰলৈকে আৰু বহুত ধুনীয়া আমি ফটো উঠিলোঁ ইয়াতে এয়া আৰু এতিয়া গৈ আছোঁ চাওক যেন সৰগত থকাৰ নিচিনা লাগিছে Bye, Martin.
ভিডিওত খাই দিব লাগে যে জানা ইজি অ চলি দে দে খাই দে খাই দিয়া খাই দিয়া দে পাউনি পাউনি আমনি লাগছে আমনি লাগি আছে তোমার আমনি লাগিছে হাগল লাগিছে হাগল লাগিছে লাগাই পার্ক খন গয়ে পোৱা নাই ন ইমান দূর হইনে পার্ক খন অ পার্কত কি কৰিবা গই কি কৰিবা খেলিবা খেলিবা হি ভাবি আছে হি পার্কত গৈ আছে তো তাকে আৰু ও মা ইমান দেৰি হল পার্ক খন গয়ে পোৱা নাই মাকো গুদি আছে আৰু আমি গৈ পাম দিয়া দে অকমান পিছত আৰু 9 মিনিট মান পিছত আমি গৈ পাম দে মিমি আমনি লাগিছে মাফিউজ ইমান দেৰি হল আমি এতিয়ালৈকে গৈয়ে পোৱা নাই মা ভণ্টি আৰু মিমি হৈ গ'ল ইহঁতে আমি আচলতে 7:30 বজাতে ওলাইছিলোঁ আৰু এতিয়া 1:30 বাজিলে তো দেৰিয়ে হ'ল অকণমান আমি গৈ আছোঁ শ্বিলঙৰ এটা ছাইডত য'ত যিটো মাউলিনং বুলি কয় আৰু এছিয়াৰ যিখন ক্লিনেষ্ট ভিলেজ তাত গৈ আছোঁ আমি শ্বিলং চেৰাপুঞ্জীৰ আগত গৈ আহিছিলোঁ মানে আহিছিলোঁ বিয়াৰ পিছতে তো আজি এইখিনি ঠাই চাম বুলি আহিলোঁ সেয়াই অকণমান দেৰি হ'ল এই যে টিকলিয়ে গৈ আছে ৰুট ব্ৰিজৰ পিনে তো আমি এতিয়া ৰুট ব্ৰিজৰ পিনে গৈ আছোঁ এডাল 100 বছৰীয়া গছৰ ব্ৰিজ হয় কোনো ধৰণৰ দলং নহয় গছৰ শিপাৰ পৰা এডাল ব্ৰিজ হয় এডাল তো বলক আমি যাওঁ বল এইখনেই হৈছে ব্ৰিজ এয়া ৰুট ব্ৰিজ যিখন কেৱল গছৰ শিপাৰ মানে কোনো সূতা নাই মানে কি আচৰিত ভগৱানৰ সৃষ্টি প্ৰকৃতিৰ সৃষ্টি আৰু ইয়াতে যদি পৰে তো গ'লে আৰু শেষ মানে তো চাওক এনেকৈ 1000 হাজাৰ মানুহ ইয়াতে পাৰ হৈ আছে 1000 হাজাৰ মানুহে ইয়াতে চাবলৈ আহি আছে তো কি আচৰিত কি ক'ম মানে আৰু ভগৱানৰ সৃষ্টি চাওক কোনো ধৰণৰ সূতা নাই কেৱল গছৰ শিপাৰ এখন ব্ৰিজ 100 বছৰ হৈছে মই সুধিছিলোঁ ইয়াতে 100 বছৰ হোৱা বুলি ক'লে তো চাওক এয়া এইখনেই হৈছে ব্ৰিজ এয়া চাওক ভালকৈ আপোনালোকে এনেকুৱা দেখিবলৈ হয় এতিয়া আমি গৈ আছোঁ এছিয়াৰ ভিতৰত চবতকৈ চাফা গাঁওখন এছিয়াৰ ক্লিনেষ্ট ভিলেজ আৰু অকণমান কিবা খাই ল'লোঁ আৰু এতিয়া আমি ক্লিন ভিলেজৰ পিনে গৈ আছোঁ আৰু ইয়াত সোমাই দিলোঁ আমি মাউলিনংৰ পৰা 2 কিলোমিটাৰমান হ'ব ছাইডত তো তাকে এতিয়া গৈ আছোঁ আপোনালোকক দেখাম কি দেখা পাওঁ আমি অকণমান অকণমান তেনে একেই এনেই দেখাম বাৰু সঁচাকৈ বহুত চাফা হয় মানে অকণমান যিহেতুকে বৰষুণ দিছিলে তো এটা দুটা পাতটো থাকিবই আদাৰৱাইজ মানে ইয়াত মানে চবপিনে বাঁহৰে ডাষ্টবিন টাইপৰ বনাই থোৱা আছে য'ত মানে বাহিৰত বস্তুবিলাক নেপেলায় তাতেই পেলায় আৰু চবপিনে সেউজীয়া আৰু আৰু গছবিলাক বহুত বেলেগ বেলেগ ধুনীয়া ধুনীয়া মানে ফুল আছে ধুনীয়া লাগিছে আৰু বহুতেই ধুনীয়া হয় এইবিলাক চাওক প্ৰত্যেকৰে ঘৰৰ সন্মুখত এনেকুৱা ধুনীয়াকৈ সজাই থোৱা আছে আৰু এটা মানে লাইনত মানে গছবিলাক ৰোৱা আছে সকলোৰে ঘৰে ঘৰে সন্মুখত মানে এনেকুৱা আছে ভাল লাগিছে বহুত
horole boi zua hiya koroyo de noi hoi aji tora madoko. Finally, hokolokhini sai etia ami return hoi asu. Bohut bhagor lagise, tuponi lagise. Goi asu etia Guwahati obhimukhe. Etia 12 bajile aru kiba ta kham buli atae yate humalu to kiba ta khai pine ulai di maru. প্রায় গুয়াহাটি পোৱা পোৱা হৈছে জোৰাবাট পাইছোঁ আমি তো তাকে ঠিক আছে তেন্তে আজি ভিডিওটো ইমানতে সামৰিছোঁ কেনেকুৱা বলে ভিডিওটো জনাব ভাল লাগিলে লাইক শেয়াৰ কমেন্ট কৰিব আৰু মোৰ চেনেল যদি নতুন হয় তেনেহলে সাবস্ক্রাইব কৰি যাব আজিলে বিদায় লৈছোঁ